এতিয়া মই ভিতৰতে আছো টেন্টৰ বাহিৰত লাব লাগিব বাহিৰত লাব হলে এইফালে এটো খুলিব লাগিব এখন মানে এক নম্বৰ দৰজা বুলি কব পাৰে আপুনি টেন্টৰ দৰজা সাকছন ৰডটো আজি মান টান হৈছে মানে কি কম আৰু ৰডৰ উলাবই নহয় জাতকে আৰু এইফালে চাওক এইটো হৈছে টেন্ট কথাটো হল দুদিনমানৰ পিছত কেম্পিং কৰিবলৈ যাম বুলি ভাবিছোঁ নদী কাষত গৈ পেলাই এটা ৰাতি থাকিম আৰু টেন্টটো বহুত দিন ইউজ কৰা নাই তাকে আজি খুলি মেলি ভালকৈ ফিটিং কৰি চাই লওঁ কেনেকুৱা হৈ আছে যদি টেন্টটো বেয়া হৈছে তেতিয়া বেলেগ এটা ল'ব লাগিব নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ তো আজি ভিডিঅ'টো বহুতে ধুনীয়া এটা ভিডিঅ' হ'ব মই টেন্টটো ধুনীয়াকৈ ফিটিং কৰি চাই লওঁ এবাৰ মানে ভাল হৈ আছে নাই তাকে চাম এইফালে চাওক গাড়ীখন পিছলৈ উলিয়াই দিলোঁ আৰু ইয়াতে এতিয়া মই ধুনীয়াকৈ টেন্টটো ফিটিং কৰি চাওঁ তো চাই থাকক এতিয়া আপোনালোকে ভিডিঅ'টো কেনেকৈ কেনেকৈ ফিটিং কৰিব লাগে মই গোটেইখিনি আপোনালোকক দেখাই যাওঁ প্ৰথমত এইকেইডাল এনেকৈ লগাই যাব লাগিব ইয়াতে ভিতৰত ৰছী এডাল আছে জাষ্ট ইয়াত এনেকৈ সোমাই দিলে হৈ গ'ল চাওক এইফালে চাওক মই তলত যিটো থাকিব সেইটো মিলাই ল'লোঁ এতিয়া ধুনীয়াকৈ তো এতিয়া আপোনালোকক মই কেনেকৈ ফিটিং কৰিব লাগে সেইটো দেখাই দিম এডাল এনেকৈ যাব আৰু এডাল এনেকৈ যাব একেবাৰে চিম্পল হয় ইয়াতে লগাবলৈ জেগা আছে এইটো ইয়াত এনেকৈ ভৰাই দিব লাগিব এইটো ছাইডত এডাল আৰু এইফালে চাব এইটো ছাইডত এডাল ভৰাবলৈ জেগা আছে এডাল ইয়াত ভৰাব লাগিব এনেকৈ এতিয়া ছেম সেইটো ছাইডে ভৰাই দিলে হৈ গ'ল সেইটো আৰু এটা এইটো ছাইডত চাওঁ এতিয়া ৰেডি হৈ গ'ল এতিয়া এক মিনিট ইয়াত খুলিবলৈ এডাল চেইন এডাল আছে এইটো খুলি এতিয়া মানে সোমাবলৈ সুবিধা হ'ব এনেকৈ এতিয়া এইটো হুক ইয়াত এনেকৈ লগাই দিব লাগিব এইটো ইয়াত লগাব লাগিব তেনেকৈ মানে লগাই লগাই গৈ থাকিলে হৈ গ'ল বেছি টাইম নালাগে আপোনাৰ খুব বেছি বেছি দুজন মানুহ হ'লে মানে 10 মিনিটত ফিটিং হৈ যাব এইটো এটা ইয়াত এইটো লগাই দিলোঁ বছ আৰু মানুহ সোমাবলৈ কাৰণে এইটো এতিয়া আপুনি ভিতৰত যাব পাৰে চাওক এইটো নেট কাপোৰ আছে মৌ মাখি একো সোমাব নোৱাৰিব হাৱাটো সোমাই থাকিব তো এতিয়া ওপৰত যিটো আছে ওপৰটো ফিটিং কৰি আপোনালোকক দেখাই দিছোঁ চাব এইফালে চাওক এতিয়া ধুনীয়াকৈ ফিটিং হৈ গ'ল মই 4 ৰাউণ্ডটো এবাৰ দেখাই দিছোঁ এইবোৰ চাওক এইটো কভাৰত মানে পানী চানি নৰখিব পানী পৰিলে আপোনাৰ ভিতৰত সোমাই যাব পানীত ভিজি যাব এই কভাৰটো এতিয়া ওপৰত লগাব লাগিব তাকে মই আপোনালোকক সেইটো কেনেকৈ কেনেকৈ লগাই ফিটিং কৰি দেখাই দিওঁ চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে এইটো ছাইডটো পৰা মানুহ ওলোৱা সোমোৱা কৰিব লাগিব এই ছাইডটো আগত থাকিব আৰু ইয়াত এই হুককেইটা লগাবলৈ জেগা আছে আপোনালোকে টানি ইয়াত ইয়াত এনেকৈ ফচাই দিলে হৈ গ'ল এইটোত বা ইয়াতো লগাব পাৰে মই ইয়াতে লগাই দিছোঁ
এবিলাক গজাল বিলাক দেখিছেনে এবিলাক মই এতিয়া নলগাও মানে এটো মুটো তলত ফর আছে যেতিয়া ক্যাম্পিং কইবলে যাম এই ফালে সাওক এই টুট হুমুয়াই পেলাই এনেকে হুমুয়াই মাটি পুতি দিলে হয় গল তো তেনেকুৱা কেবাটাও আছে ছটা আছে এটা ইয়াত লগাব লাগিব এটো জায়গাত আৰু এটা এই ফালে তেনেকে গুটেকিটা সাইডত এটো এটা হেতু এটা লগাই দিলে হয় গল আৰু বাহিৰবা দেখিবলে এনেকুৱা হয় সাওক ভিতৰত মাল হলে কেনেকে যাব লাগিব মই দেখাই দিছো ইয়াত এটা সেন এটা আছে এটা খুলিব লাগিব এটা ভিতৰবা খুলিব পায় আপুনি বাহিৰবা খুলিব পায় আৰু ইয়াত ইয়াতো এডাল চেন এডাল আছে এডাল খুলিলে হৈ গ'ল এইফালে চাওক ৰেডি এইফালে চাওক ইয়াৰ পৰা ভিতৰত সোমাব লাগিব এতিয়া মই আহি গ'লোঁ টেণ্টৰ ভিতৰত আৰু ভিতৰৰ পৰা কেনেকৈ বন্ধ কৰিব লাগিব সেইটো আপোনালোকক দেখাই দিছোঁ প্ৰথমতে এই বাহিৰখন বন্ধ কৰি ল'ব লাগিব তাৰপিছত ভিতৰখন বন্ধ কৰিব লাগিব তো বাহিৰখনো তেনেকৈ চেনডাল এডাল ইয়াতো এডাল চেন এডাল আছে বছ এডাল আপুনি টানি দিয়ক এইটো বন্ধ হৈ গ'ল তাৰপিছত আপোনালোকে ভিতৰখন একে আৰু একেবাৰে ইজি এইবিলাক বছ বন্ধ হৈ গ'ল তিনিজন মানুহ মানে ইয়াত আৰামত ধুনীয়াকৈ শুবলৈ পাৰিব ঠাণ্ডা দিন হ'লে মানে চাৰিজনো থাকিবলৈ পাৰিব কিন্তু গৰম দিনত তিনিজন হলে ভাল হ'ব ওপৰৰ কভাৰ ধুনীয়াকৈ খুলি পেলাই ৰাখি দিলোঁ এতিয়া এইটো খুলিব লাগিব এইটো খোলাৰ আগতে ওপৰত যিকেইডাল লাঠিকেইডাল লগোৱা আছে সেইকেইডাল লগাব লাগে সেইকেইডাল খুলি ল'ব লাগিব প্ৰথমত এই হুককেইটা এই হুকবিলাক যিবিলাক লগোৱা আছে এইবিলাক খুলি দিলে হৈ গ'ল ভিডিঅ'টো চাই কিবা বোলে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বহুত জল্দি লগ পাম পুনৰ এটা নতুন ভিডিঅ'লৈ তেতিয়ালৈকে আপোনালোকে ভালকৈ থাকক বাই